দিশপুৰত বিকল্প চৰকাৰৰ অংকত ব্যস্ত অংক মাষ্টৰ। বিকল্প চৰকাৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক নেতৃত্ব লোৱাৰ আহ্বান কংগ্ৰেছৰ। এ আই ইউ ডি এফৰ এম এল এ আমিনুল ইছলামৰ পিছত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ দাবী, বিকল্প চৰকাৰত চামিল হ'ব 20-25 জন বিজেপি বিধায়ক। কংগ্ৰেছৰ বিকল্প চৰকাৰৰ এই দাবীক মুংগেৰী লালকি হাছিন স্বপ্নে আখ্যা প্ৰশান্ত ফুকনৰ। ঠিকেই, দিশপুৰত এতিয়া ব্যাপক চৰ্চা বিকল্প চৰকাৰক লৈ। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ ৰাজ্যৰ ৰাজনীতি তোলপাৰ হৈ থকাৰ সময়তে বিৰোধী দলৰ ইজনৰ পাছত সিজনে দি গৈছে বিকল্প চৰকাৰৰ নতুন নতুন ফৰ্মুলা। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ আহ্বান, এক হওক অসম চুক্তি সমৰ্থনকাৰী। সৰ্বানন্দ সোণোৱালৰ নেতৃত্বতে হওক বিকল্প চৰকাৰ। যদি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ায়ো বিজেপি দলৰ পৰা যিসকল অসন্তুষ্ট বিধায়ক, যিসকলে অসম চুক্তিক সমৰ্থন কৰি আছে আৰু তেখেতসকলৰ ওপৰত হেঁচা আছে অসম চুক্তি গ্ৰহণ নকৰি নতুন কিবা এটা মাধ্যমৰ যোগেৰে মানে হাপু মৰক লাঠিও নাভাঙক এনেকুৱা ধৰণৰ কিবা যদি তেওঁলোকৰ মাজত এটা আলোচনা চলি আছে, যিসকলে অসম চুক্তিখন বিচাৰে, মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত যদি তেখেতসকলে বিকল্প চৰকাৰৰ প্ৰস্তাৱ লয়, আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক সমৰ্থন জনাবলৈ সাজু হৈ আছোঁ। বিকল্প চৰকাৰক লৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ উৎসাহক অত্যুৎসাহ বুলি সমালোচনা কৰি বিজেপি বিধায়ক প্ৰশান্ত ফুকনে ক'লে, বিকল্প চৰকাৰৰ বাবে একত্ৰিত হোৱা দলসমূহে কিনি থওক 100 গ্ৰাম পটেছিয়াম চাইনাইড। বিধায়কগৰাকীয়ে লগতে ক'লে, কোনো যুক্তিতে কংগ্ৰেছৰ সমৰ্থনত বিকল্প চৰকাৰ নকৰে সৰ্বানন্দ সোণোৱালে। তেওঁবিলাকৰ মুংগেৰী লালকি হাছিন স্বপ্নে তেল পানী মিক্স হ'বলগীয়া হয়, ইটোৱে সিটো যদি মিল হ'বলগীয়া হয়, নৰ্থ পোল চাউথ পোল, এ জি পিয়ে যদি যি আগতে কোৱা কথা মই কৈছোঁ যে এ জি পিয়ে আহিব, বদৰুদ্দিন আহিব, কোনোবা আহিব, এইবোৰ যিবিলাক কথা আজি দুদিন তিনিদিনৰ আগতে আমি শুনি আছোঁ, এই কথাটোক হাত ধৰি পেলাই মই কৈছোঁ আপোনাক, মই আজিৰ ডেটত কথাটো কোৱা নাই, সেই কথাটো হাত ধৰি কৈছোঁ। যদি সেইধৰণে কেনেবাকৈ হ'বলগীয়া হয় তেতিয়াহ'লে যিকেইটা দল আহিব, কংগ্ৰেছ হওক, এ জি পি হওক, ইউ ডি এফ হওক, এই দলকেইটাই পটাছিয়াম চাইনাইড খোৱাৰ বাহিৰে অইন একো হ'ব নোৱাৰে। ইয়াত কোনো ডিমত নাই, কাৰো লগত কোনো কথা নাই, ভাৰতীয় জনতা পাৰ্টীৰ একদম কংক্ৰিট হৈ আছে আজি। এনেদৰে এতিয়া দিশপুৰত চলিছে বিকল্প চৰকাৰৰ সমৰ্থন আৰু বিৰোধিতাৰে ব্যাপক চৰ্চা। কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে ৰাজু বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।